অকমল তোক যে চিন্তাত মুচনতাত আৰু ফোনত কথা পাতি থকা নিচিনা লাগিছে। মই বৰবাদ হৈ গলো মোহন। বৰবাদ হৈ গৈছ? কেনেকে বৰবাদ হৈছে কচোন? বিপদে মোৰ লগ নেৰা হৈছে। বিপদে লগ নেৰিছে? অকম পাকিছো, তই যে বিপদৰ লগত মস্তি দোস্তি কৰিছ আৰু বিপদে তোক বহুত ভাল পাইছে, সেইকাৰণে তোৰ লগ নেৰিছে। এই ৰহ, মোৰ মূৰটোৱে কাম নকৰা হৈছে। অ' চি কটা মানুহৰ মূৰটোৱে এনেও কাম নকৰিছে। এই যে হাত আৰু ভৰিয়েহে কাম কৰিছে, মূৰত অকল চুলিহে গুজিছে। এই ৰহ, মোৰ যিমান পইচা পাতি জমা আছিল চব শেষ হৈ গ'ল। চব শেষ হৈ গৈছে? এতিয়া পইচা নাছে? শিক্ষিত আৰু স্মাৰ্ট দোকানী ওচৰত যে চাহ খাবলৈ পইচা গোটাব লাগিছে। চাহ খোৱাৰ কথা কোৱা নাই অ'। মই এটা চাকৰি কৰি যিমানখিনি টকা ঘটাইছিলোঁ সেইখিনি শেষ হোৱাৰ কথাহে কৈছোঁ। তই মোক বেঙেনা দিবলৈ আহিছ? টকা পইচা যে চেনি চাহপাতৰ নিচিনা নাইকিয়া হৈ নগৈছে। তই যে মোৰ দোকানত বহুত চাহ খাইছ আৰু পইচা পাতিও নিদিছ আৰু এতিয়া পইচা নাছে বুলি ফাকি এখনো মাৰিবলৈ আহিছ? ফাকি দিয়া নাই অ মোহন, দেখিমাই মই পইচাবোৰ বৰবাদ কৰি দিলে। জীৱনটোত ইমানবোৰ কষ্ট এনেই গ'ল। অ মোহন, জেঠিমাইক বহুত বিশ্বাস কৰিছিলোঁ, শেষত গৈ অবিচোন তোক যে জেঠিমাই যে কেনেকৈ পইচা বেঙেনা দিছে কচোন। মই যে মাহে মাহে জেঠিমাইলৈ পইচা পঠিয়াম, সেই পইচাটো জেঠিমাই এটা কোম্পানীত থৈছিলে, কোম্পানীটো এনেও এতিয়া মাৰা গ'ল। আপুনি যে মুখ চুখ ঢাকি আছে, কেছ কি? আচলতে কোনেও নেদেখক বুলিহে এনেকৈ। অ, তাৰমানে আপুনি ঘৰৰ পৰা পলাই আছে? নহয় নহয়, বেলেগ কেছ। তেতিয়াহ'লে কে কেছৰ আচললৈ বলক উদালে। ধন্যবাদ। 12, 13, 14, 15, 16 আপুনি আহিয়ে সংখ্যাত ধৰিলেহি যে। নহয় মানে আপুনি 15ৰ পিছত কিমান সুধিছিল, মই 16 বুলি ক'লো। সেইটো সোধা নাই, নামটো সুধিছো। অনুপমা, অনুপমা গোহাঁই। কেছ কি? ৰিছ ভেলি আৰু এইটো কি? ধনদা কোম্পানীৰ নামত 16খন এজাহাৰ লিখিছো, চিট ফাণ্ড নে? হয়, মোৰো সেইটো কেছে। এই মানুহবোৰৰো যে কি হ'ব নহয়। অ, পইচা সোপা জমা হওঁতে কিন্তু আমাক খবৰ দিবলৈ নাহে। এতিয়া মৰিল যে সোপাকে আহি থানা ওলাইছেহি। দুঘণ্টাত যিমান মানুহ আহিছে নহয়, আৰু বা কিমান আহিবলৈ আছেই। জ্বলাব জ্বলাব, আজি জ্বলাব। দিয়ক দিয়ক দিয়ক, এজেণ্টৰ নাম কওক। এজেণ্ট মই নিজে। এ মোজা, আপুনি মানে নিজে নিজৰ ওপৰত কেছ দিব? কি হ'ল ডাঙৰীয়া, এনেকে কি শুনি আছে? নহয় মানে ছাৰ, মই আচলতে থানালৈকে আহিছিলোঁ, কিন্তু ভিতৰলৈ সোমাবলৈহে সাহস কৰা নাই ছাৰ। কিয়? ভিতৰত থকা সেই খাকী পোচাকধাৰীবোৰ বনৰীয়া জন্তু নেকি যে আপুনি সোমাই গ'লে কামুৰি দিব? নহয় ছাৰ, মানে পুলিচ দেখিলেই বুকুখন চিৰিংকৈ মাৰে। থানালৈ আগতে অহাৰ অভ্যাস নাই যে, আৰু আপোনালোকে কথাবোৰ যেনেকৈহে সোধে ঠিকমতে উত্তৰটো দিব নোৱাৰিলে ছাৰ কিবা বিপদ হয় বুলি ভয়ে লাগে। বলক বলক, পুলিচ হ'লেও আমিও মানুহেই, আহক। আতনিয়াৰ পাই গ'লো ছাৰ, পাই গ'লো। এখেতেই ছাৰ, এখেতেই ছাৰ, এখেতেই। মই যে আপোনাক কৈছিলোঁ মোলৈ ৰাতি ৰাতি ফোন কৰি ডংগি থাকে বুলি, এখেতেই। এখেতেই, এখেতেই। টকা দিয়ক,
মোৰ কি টকা গছত লাগিছে নেকি হা? গছত লাগিছে? এয়া কিন্তু মোৰ কষ্টৰ ধন, কৈ থলো আপোনাক। শুনিলে ছাৰ ব্যৱহাৰ? এনেকৈ মোলৈ ৰাতি ৰাতি ফোন কৰি দম দি থাকে, আৰু যদি মই ফোন ৰিচিভ নকৰোঁ ঘৰলৈ শিলগুটি দলিয়ায়। ৰ'ব ৰ'ব ৰ'ব, কি হৈছে? মুখ খুলি কওক। হাতনীয়া কওকচোন কেছটো কি? ছাৰ মই ভালকৈ একো গমেই পোৱা নাই, এখেত এতিয়াহে আহিছে। হেৰি হুলস্থুল নকৰিব দেই, ভালকৈ ঘটনাটো বুজাই কওক। ছাৰ মই আপোনাক কথা এটা কওঁ, আপুনি শুনিব দেই। ছাৰ প্ৰথমে মূৰটো শুনক, মই কওঁ। ছাৰ মই কম, মূৰটো শুনক। ৰ'ব, আপুনি মাজতে মাত নামাতিব, প্ৰথমে এখেতে কওক। ছাৰ সকলোতে কিন্তু লেডিজ ফাৰ্ষ্ট, ইয়াত কি তেনেকুৱা নিয়ম নাই নেকি? অঁ নাই নহয়, কওক। ছাৰ এখেত আগতে মোৰ ঘৰলৈ সদায় যায়। আজিকালি নাযায়, আপুনি আকৌ যোৱাটো বিচাৰিছে। কিয় যাব, কিয় যাব? কাৰণ স্বাৰ্থটো পূৰণ হ'ল যে, এতিয়া নাযায়। মানে ছাৰ এখেতে যোৱা দুবছৰ আগতে ধনদা কোম্পানী আৰু ৰেছ ভেলীৰ নামত মোক টকা জমা কৰালে। অঁ, আৰু এতিয়া মেচিউৰিটি হোৱাৰ সময়ত কৈছে বোলে কোম্পানী দুটা উঠি গ'ল। আৰে কোম্পানী দুটা উঠি গ'ল বুলি ক'লে মই মানি ল'ম নেকি? আৰু এতিয়া মই ছাৰ 4,00,000 টকা পাওঁ। সুতটোতো বাদেই, মূলটোকে উঠাব পৰা নাই আকৌ। মই যে এটা কথা ভাবিছোঁ ছাৰ, আজিৰ পৰা যে মই মাটিতে কেতিয়াবা আমি পইচা গোটাইছো, আপোনাৰ তাত পইচা নথৈছো ছাৰ। আহিলে আকৌ গ্ৰাহক এটা। দাদা ছাৰ এখেতক কিবা পইচা পাতি গ'ল নেকি? নিজৰ কথাটো মন দিয়ক, কিমান দিন হ'ল এইবোৰত পইচা জমা থোৱা? ছাৰ প্ৰায় 4 বছৰমান হ'ল। অহা অক্টোবৰততো মোৰ মেচিউৰিটিয়ে হোৱা কথা আছিল। আৰে বন্ধ হৈছে হ, অন্তত মোৰ মেচিউৰিটিটো হোৱাৰ পাছত বন্ধ হ। অঁ আনে বিপদত পৰিলেও পৰক, অন্তত নিজে বাচিব পাৰিলেও ন। অ' ছাৰ, আমি এজেণ্টবোৰে শেষত ছুইচাইড কৰিব লাগিব। মানুহবোৰে যিহে তাগিদা দিছে, কেনি ওলাবই নোৱাৰা হৈছোঁ। এয়া চাহ লওকচোন। দে অ' ছাৰ, এই যে মানুহবিলাক আহিছে, পইচা লৈ পলাই যোৱা কেছত আহিছে চাহ। মোৰ যে কে কে চাহত পইচা জমা থৈছোঁ, কিন্তু কোনটো বেংকত থৈছে নাজানিছোঁ। মোৰ পইচাবিলাক পলাই যাব চাহ। আতনীয়াৰ ওচৰত পইচা কেতিয়াৰ পৰা জমা থৈছে? ঐ পইচা 250 যে বহুত দিন জমা থৈছোঁ, কিন্তু মোক চুট অকণ দি আছে। কি যে হ'ব, এতিয়া তোৰো পইচাৰ প্ৰয়োজন হৈছে। হৈছে চাহ, পইচা পালে যে মই কাম অকণ কৰিম বুলি ভাবিছোঁ চাহ। কি কামো? পইচা মোৰ যে চাহ বনাওঁতে এইবিলাক কাম কৰোঁতে বহুত কষ্ট হৈছে, সেইকাৰণে মোৰ দোকানত কাম কৰা ল'ৰা এটা ৰাখিম বুলি ভাবিছোঁ চাহ। তোৰ কষ্ট হৈছে? দোকানত থকা খোৱা বস্তুখিনি দেখোন আধাখিনি তয়ে খাই শেষ কৰ। ৰাতিপুৱা কিনা বস্তুবিলাক যে পিছদিনা বেয়া হৈ যাব যে, সেইকাৰণে মই খাই থৈ দিওঁ চাহ। কে কে চাহ যে পইচাটো দিবলৈ ক'বচোন চাহ। ঠিক আছে, খাটনিয়াই যদি তোক পইচা নিদিয়ে তেতিয়াহ'লে তোৰ পইচাখিনি মই দি দিম। ঠিক আছে চাহ, আপুনি মোক পইচা দিম বুলি কৈছে, মই অন্তত শান্তি অকণমান পাইছোঁ চাহ। হ'ব দে, যায় এতিয়া। আহিছে মোৰ বোধেৰে আপুনি চিল কৰি দিয়া কোম্পানী দুটাৰ এজেণ্ট? হয় ছাৰ। কিমান দিন হ'ল আপুনি কোম্পানীত কাম কৰা? 4 বছৰৰো বেছি হ'ল। সোমোৱাৰ আগতে আপুনি কোম্পানীৰ বিষয়ে ভালদৰে জানি লৈছিল নে? ছাৰ যোৱা 4 বছৰৰ আগতে মোৰ স্বামী ঢুকাল। তেওঁ ঢুকোৱাৰ পাছত মোৰ চলিবলৈ বিৰাট অসুবিধা হোৱাত মই এই কোম্পানী দুটাত জইন কৰিছিলোঁ। মোৰ এজনী ছোৱালীও আছে ছাৰ, তাইৰো ভৱিষ্যতৰ কথা আছে। সেইবোৰ বুজিছোঁ, কথা হ'ল এইবোৰ টকা পইচাৰ লেনদেনৰ কথা। কোনেও নিজৰ টকা পইচা এনেকৈ অবাবতে নষ্ট হ'বলৈ নিদিয়ে। কিন্তু ইমান দিনেতো ঠিকেই চলি আছিল, এতিয়া হঠাৎ। চাওক, এটা কোম্পানী আৰম্ভ কৰোঁতে RBIৰ পাৰ্মিশ্যনৰ কথা থাকে। চৰকাৰী নীতি নিয়মৰ বাহিৰত গৈ পেলাই যদি কোম্পানীবোৰে অসৎ উপায়েৰে ধন উপাৰ্জন আৰম্ভ কৰে, তেতিয়া চৰকাৰে এনেকুৱা কাম কৰে। ছাৰ এতিয়া মোৰ কি হ'ব? ইমানবোৰ মানুহক মই ক'ৰ পৰা পইচা ঘূৰাই দিম? এতিয়া মই আত্মহত্যা কৰাৰ বাহিৰে অন্য উপায় একো নাই।
ৰব, আত্মহত্যা শেষ উপায় নহয়। গ্ৰাহকক সুস্থ মগজুৰে কথাবোৰ বুজাব লাগিব। মোৰ কথা কোনেও নুবুজে ছাৰ। ফোন কৰি অশ্লীল গালি গালাজ পাৰে, ঘৰলৈ শিলগুটি দলিয়ায়, আনকি মোৰ ছোৱালীজনীৰ কথাও বেয়াকৈ কয়। আপোনালোক কোম্পানীৰ এজেণ্টবোৰৰো বহুত ভুল আছে। টকাৰ লগত আপোনালোকে কোম্পানীৰ কথা গ্ৰাহকক এনেকৈ বুজাই যে কোম্পানীৰ মালিকজন পৃথিৱীৰ সকলোতকৈ ধনী মানুহ। কেইটামান ডাঙৰ বিল্ডিং আৰু পাৰ্কৰ ফটো দেখুৱাই আপোনালোকে মানুহক আকৰ্ষণ কৰে। ছাৰ, আমাকো ট্ৰেইনিঙত তেনেকুৱা শিক্ষাই দিয়া হয়। আচলতে এই কোম্পানীবোৰ আছেনে নাই আমি নিজেও নাজানো। কিছুমান মানুহৰ টকা নাইকিয়া হৈছে, তেওঁলোকে উপাৰ্জন কৰিব, কিন্তু এক শ্ৰেণী দুখীয়া মানুহৰ কাৰণে যথেষ্ট ক্ষতি হৈছে। তেওঁলোকে দিন হাজিৰা কৰি জমা কৰা পইচাকেইটা যদি এতিয়া ঘূৰাই নাপায়, তেওঁলোকে জীৱনটো কেনেকৈ কটাব কওকচোন। মই বুজিছোঁ ছাৰ। আতনিয়াৰ ছাৰ, তেওঁকো এইফালে লৈ আহক। এখেতৰ কোম্পানীত আপোনাৰ কিমান টকা জমা আছে? ছাৰ, 4,00,000 টকা। ইমানখিনি টকা জমা থোৱাৰ আগতে আপুনি কোম্পানীৰ নিয়ম কানুনবিলাক ভালদৰে চাই লোৱা নাছিল নেকি? ছাৰ, এওঁলোকে ইমান সুন্দৰকৈ বুজাই দিয়াৰ পাছত আৰু কি জানিবলৈ বাকী থাকিল? ঐ, এতিয়া কোম্পানীটো উঠি যোৱাৰ পাছত এখেতসকলক দোষ দিলে নহ'ব নহয়। দোষ আপোনালোকৰো আছেতো, আপোনালোক পঢ়া শুনা জনা মানুহ, ভালকৈ চাই চিতি ল'ব লাগে। অ' ছাৰ, মোক কৈছে আপুনি আমাৰ ওচৰত দুবছৰৰ কাৰণে টকা জমা কৰক, তাৰপিছত আপোনাৰ জমা টকা বাই ডাবল হ'ব। বা, এই নেশ্যনেলাইজ বেংকবিলাকত আপোনালোকে কিয় পইচা নচায়? আজিকালিতো এনেকুৱা ধৰণৰ বেংক গলিয়ে গলিয়ে হৈছে। পোষ্ট অফিচ আছে, LIC আছে, এইবিলাকতো পইচা জমা থ'ব পাৰি। ছাৰ, সেইবোৰত সুতটো অলপ কম আৰু দীঘলীয়া প্ৰচেছ। আসল কথা হল মানুহৰ লোভ, কম দিনতে ধনী হোৱাৰ ইচ্ছা।